নমস্কার ছাত্র ছাত্রী সকল সকলকে স্বাগতম জানাইছো এটা নতুন ভিডিও ল ম প্রাচুর্য স্যার তোমালকে চাই আছে জেনভি গাইড ইউটিউব চ্যানেল তো যোৱা এক বছৰ ধৰি তোমালকে খুব কষ্ট কৰিছিলা আৰু খুব পঢ়িছিলা মই যিমানখিনি পাৰো তোমালোকক চেষ্টা কৰিছিলোঁ যাতে সকলো ষ্টুডেণ্টে মোৰ লগত ক্লাছ কৰাই হওক বা ইউটিউবত যিমানখিনি পঢ়ি আছে সকলোৱে যাতে চিটটো নবোদৰ পাবলৈ সক্ষম হয় নিজৰ নিজৰ জিলাসমূহত তো যোৱাকালি ৰিজাল্ট দিলে এতিয়া বহুত ছাত্ৰ ছাত্ৰীয়ে চিট পোৱা নাই বহুতে পাইছে কি হয় এখন জিলাত 80টাহে মাত্ৰ চিট থাকে আৰু পৰীক্ষা দিয়ে 2000, 3000, 4000 মান ষ্টুডেণ্টে তো তাৰ ভিতৰত চিট পাবলৈ বহুতে টান হয় বহুত কষ্ট কৰিব লাগে বহুত কষ্ট কৰা ষ্টুডেণ্টেও চিট নাপায় আৰু কিছুমানে কম কষ্ট কৰি চিট পায়গৈ এতিয়া তোমালোকে চিট যদিও পোৱা নাই একদম নিৰাশ নহ'বা একদম মন বেয়া নকৰিবা আৰু চিট যদি পাইছা বহুত বহুত শুভেচ্ছা থাকিলে তোমালোকৰ বাবে তো তোমালোকে এতিয়া নবোদয়ত যাবা নবোদয়ত গৈ পেলাই এটাই মনত ৰাখিবা যে আমি ইয়াত আহিছোঁ আৰু কষ্ট কৰিম আৰু আমি আগুৱাই যাম নবোদয়ত গৈ পেলাই তোমালোকে আৰু বৰ্তমান চিট যদিও পোৱা নাই তোমালোকে যিখন স্কুলত পঢ়ি আছা যেনেকৈ পঢ়ি আছা বহুত ভালকৈ পঢ়া জীৱনত যাতে বহুত ভাল কৰিব চেষ্টা কৰা এতিয়া এটা মনত প্ৰশ্ন তোমালোকৰ উঠি আছে সকলোৱে মোক সুধি আছে যে ৱেইটিং লিষ্টখন কেতিয়া আহিব কেনেকৈ চাম আমি ক'ত পাম কেনেকৈ আহিম এতিয়া ৱেইটিং লিষ্টখনৰ কথা যদি কওঁ মই ৱেইটিং লিষ্টখন তোমালোকৰ এই অক্টোবৰ নৱেম্বৰ মাহত আহি যায় ৱেইটিং লিষ্টখন তো প্ৰত্যেকখন নবোদয়ত 80টা চিট থাকে তো 80টা চিট পূৰা 80টা যেতিয়া এডমিশ্যন লৈ যায় তাৰ ভিতৰৰ পৰা কিছুমানে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ চিট নাপায় কিছুমানে আকৌ এডমিশ্যনৰ সময়ত কিবা ডকুমেণ্ট দিব নোৱাৰে তাৰ কাৰণেও চিট নাপায় কিছুমান ষ্টুডেণ্টে একমাহ দুইমাহ থাকি পেলাই নবোদয়ৰ পৰা ওলাই যায় তেনেকৈ চিট খালী হৈ যায়গৈ তো সেই সমস্যাসমূহৰ পৰা চিট খালী হৈ যায় যে তো সেই খালী চিটসমূহৰ কাৰণে এখন স্পেচিয়েল লিষ্ট ওলায় নৱেম্বৰ অক্টোবৰমান আহিব তো সেই লিষ্টখনত তোমালোকে যদি চিট পাইছা তাত তোমালোকে যাব পাৰিবা তো এতিয়া ক'ত পাবা লিষ্টখন মোৰ ইউটিউব চেনেলতে তোমালোকে লিষ্টখন পাবা নৱেম্বৰ বা অক্টোবৰ মাহত তো তোমালোকে মোৰ চেনেলতে চাই থাকিবা তো ইয়াতে মই গোটেইখিনি বস্তু তোমালোকে ৱেইটিং লিষ্টৰ বিষয়ে জনাই দিম তোমালোকক আৰু এটা স্পেচিয়েল কথা তোমালোকে ক'ব বিচাৰোঁ আমি এতিয়া একদম স্পেচিয়েল তোমালোকৰ কাৰণে ক্লাছ আনি আছোঁ ক্লাছ ছিক্সৰ যিসকল তোমালোকে ষ্টুডেণ্ট চৰকাৰী স্কুলত পঢ়িছে স্পেচিয়েলি চৰকাৰী স্কুলত তোমালোকে ছায়েন্স মেথছখিনি ইংলিছ কৰি পেলালে বৰ্তমান তো আমি এতিয়া তোমালোকৰ ছায়েন্স মেথছ আৰু ইংলিছ গ্ৰামাৰ যিটো ব্যাকৰণ আছে ইংৰাজী ব্যাকৰণ সেই তিনিটা ছাবজেক্টৰ তোমালোকৰ স্পেচিয়েল আমি এক বছৰীয়া মানে গোটেই বছৰটোৰ কাৰণে কোৰ্চ আনি আছোঁ তো গোটেই বছৰটোৰ কোৰ্চ তোমালোকে মাত্ৰ 200 টকাত তোমালোকে প্ৰতিটো ছাবজেক্টত ল'ব পাৰিবা মই এইটো ইউটিউব চেনেলতে আজিৰ পৰা এসপ্তাহমানৰ পিছত তোমালোকক জনাম কেনেকৈ তোমালোকে কোৰ্চ ল'ব পাৰিবা কি কৰিব পাৰিবা গোটেই যিমান আমি পাৰোঁ সিমানে ভাল কোৱালিটিত বস্তুসমূহ দিব চেষ্টা কৰিছোঁ আৰু যাতে তোমালোকে কম দামত কম পইচাতে তোমালোকে বস্তুখিনি ভালকৈ পঢ়িব পাৰা এই তোমালোকে ক'ব আছে ছাৰ আমাক ফ্ৰীতে দিয়ক কাৰণ আমি ফ্ৰীতে দিয়াৰ কাৰণ এটাই যে আমি কষ্ট কৰিছোঁ সেই কষ্টৰ মূল্যটো আমি একদম কিমান নিম্নতৰ এটা এমাউণ্ট বা এটা মাচুলত আমি ল'ব বিচাৰিছোঁ মাত্ৰ 200 টকাত তোমালোকে এটা কোৰ্চ মানে এটা ছাবজেক্ট তোমালোকে পঢ়িব পাৰিবা তাত আমাৰ এপ্লিকেশ্যনটোত তো তোমালোকক জনোৱা যাব আৰু এসপ্তাহ 10 দিন পিছতে ইউটিউব চেনেলত জনোৱা যাব যদি উৎসুক আছে তোমালোকে মোৰ লগত যোগাযোগ কৰিব পাৰিবা এইকেইদিন অলপমান ফোন মোক বহুত আহি আছে তো ফোন কাৰোবাৰ যদি উঠাবও পৰা নাই বেয়া নাপাবা আৰু এইকেইদিন পাৰিলে ফোন নকৰিবা কিবা যদি আছে আৰু 3-4 দিনমানৰ পিছত মোক ফোন কৰিবা মই মানে একদমেই ফোন উঠাব পৰা নাই মই যোৱাকালি ৰিজাল্ট দিয়াৰ পিছতে মোৰ অলমষ্ট 500মান ফোন আহিছে 500তকৈ বেছি ফোন আহিছে তো সেইকাৰণে মই ফোন উঠাব পৰা নাই আজি ৰাতিপুৱাও মই এতিয়ালৈ চাগে 400মান ফোন আহিলে চাগে উঠাবই পৰা নাই মই বহুতৰ ফোন থাকি যায় তেনেকৈ মেছেজো বহুত আহি আছে তো বেয়া নাপাবা সেইটো কাৰণে তো সেই তেনেকৈ মোৰ চেনেলটো চাই থাকা বহুতখিনি বস্তু তোমালোকক মই যিমানখিনি পাৰোঁ দিব চেষ্টা কৰিম আৰু ক্লাছ ছিক্সতো হওক বা এতিয়া নবোদয় আহি থকা ষ্টুডেণ্টখিনিও কোনোবা যদি ঘৰত আছে তোমালোকে ক'বা আমাৰ চেনেলটোৰ বিষয়ে সেয়াই আমাৰ ফালৰ পৰা থাকিলে তো সকলোকে বহুত বহুত ধন্যবাদ বহুত কষ্ট কৰিছিলে তোমালোকে কেতিয়াও হতাশ নহ'বা কেতিয়াও নিৰাশ নহ'বা জীৱনত আগুৱাই যোৱা তোমালোকে লাচিতৰ দেশৰ ছাত্ৰ হয় তোমালোকে ভালকৈ তোমালোকে যুঁজি যুঁজি জীৱনটো আগুৱাই যাব লাগিব পঢ়িব লাগিব ভালকৈ নপঢ়িলে কিন্তু নহ'ব নপঢ়িলে তোমালোকে কিন্তু ক'তো একো নহ'ব পঢ়ি পেলাই যদি হাৰিছা তেতিয়া বহুত ভাল কথা তোমাৰ তেতিয়া তোমালোকে নিৰাশ নহ'বা যদি নপঢ়ি হাৰিছা তেতিয়া বেলেগ কথা মই এইটো নকওঁ যে তোমালোকে সেয়া আৰু ক'ব গ'লে ঠিক আছে তো সকলোৱে ভালকৈ পঢ়া যুঁজিব লাগিব ভালকৈ পঢ়িব লাগিব জীৱনে আগুৱাই যাব লাগিব ধন্যবাদ ছাবস্ক্ৰাইব কৰিবা যদি নতুনকৈ আহিছা তোমালোকে।